জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ প্ৰায় 12,600 পদৰ বাবে দিয়া নটিফিকেশ্যন সম্পৰ্কত। অসম চৰকাৰে পুনৰ 12,600 পদৰ বাবে নটিফিকেশ্যন জাৰি কৰিছে। এই পদসমূহ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব, আবেদনৰ লাষ্ট ডেট কেতিয়া হয়, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে গ্ৰেড 4ৰ যিখিনি পদ, সেই পদসমূহৰ তিনিটা কেটেগৰীত ভাগ কৰা হৈছে। অৰ্থাৎ এডুকেশ্যনেল কোৱালিফিকেশ্যন লৈ পেলাই গ্ৰেড 4ৰ পদসমূহক তিনিটা কেটেগৰীত দিছে। সেই কেটেগৰীখিনি তোমালোকে চোৱা। মিনিমাম কোৱালিফিকেশ্যন যদি HSLC হয়, মানে এজন কেণ্ডিডেট যদি অকল 10ম শ্ৰেণী উত্তীৰ্ণ হয়, তেতিয়াহ'লে তেওঁ আবেদন কৰিব পৰা পদৰ সংখ্যা আছে 1060টা। আৰু যদি HSLC প্লাছ ITI চাৰ্টিফিকেট আছে, তেতিয়াহ'লে তেনেকুৱা ধৰণৰ পদৰ সংখ্যা আছে 1990টা। আৰু অকল 8ম শ্ৰেণী উত্তীৰ্ণ প্ৰাৰ্থীৰ বাবে পদ আছে 1950টা। গ্ৰেড 4ৰ পদৰ বাবে মেক্সিমাম কোৱালিফিকেশ্যন 10ম শ্ৰেণী উত্তীৰ্ণ বা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। স্নাতক বা স্নাতকোত্তৰ উত্তীৰ্ণ কেণ্ডিডেটে এই গ্ৰেড 4ৰ পদসমূহৰ বাবে আবেদন কৰিব নোৱাৰিব। গতিকে কাৰণে ইয়াত মেক্সিমাম কোৱালিফিকেশ্যনটো উল্লেখ কৰা আছে। 4ৰ পদৰ বাবে আবেদন কৰিবলৈ হ'লে বয়স 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। এজ ৰিলেক্সেশ্যন আছে, 5 বছৰ আছে SC ST কেণ্ডিডেটৰ বাবে, 3 বছৰ আছে OBC MOBC কেণ্ডিডেটৰ বাবে, 2 বছৰ আছে এক্স ছাৰ্ভিচমেনৰ বাবে, 10 বছৰ থাকিব পাৰ্চন উইথ ডিজেবিলিটিজ কেণ্ডিডেটৰ বাবে। আৰু কেণ্ডিডেটৰ বিশেষকৈ HSLC যিখন চাৰ্টিফিকেট হয় বা স্কুল চাৰ্টিফিকেটৰ পৰা কেণ্ডিডেটৰ বয়সটো ইয়াত উলিওৱা হ'ব। কি কি ডকুমেণ্টছ লাগিব এই পদসমূহৰ বাবে আবেদন কৰিবলৈ তোমালোকে চোৱা। ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, স্কেন ছিগনেচাৰ লাগিব কেণ্ডিডেটৰ। আৰু এপ্লিকেশ্যন ফিজ ইয়াত নাই। কেণ্ডিডেটছ আৰ নট ৰিকুৱাৰ্ড টু পে এনি এপ্লিকেশ্যন ফিজ ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন। এই পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰা, তেতিয়াহ'লে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব www.sebaonline.org বা www.assam.govt.in গৈ এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন শ্বেল বি ৰিচিভ অনলি ইন অনলাইন মোড ফ্ৰম 10 নৱেম্বৰ 2023 টিল 29 ডিচেম্বৰ। এতিয়া আৰম্ভ হ'ব 10 নৱেম্বৰৰ পৰা। 10 নৱেম্বৰৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু 30 ডিচেম্বৰলৈকে লাষ্ট ডেট থাকিব। চিলেকশ্যন প্ৰচিডিঅ'ৰটো যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ, প্ৰচিডিঅ'ৰটোত দুটা পাৰ্টছ থাকিব। প্ৰথমতে ৰিটন টেষ্ট হ'ব আৰু তাৰপিছত ইণ্টাৰভিউ হ'ব। নেক্সট আহিলে গ্ৰেড 3 পদ। গ্ৰেড 3 আছে 7,600 পদ। এই 7,600 পদৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, ইয়াতো বিভিন্ন ধৰণৰ কেটেগৰী দেখুওৱা হৈছে। এতিয়া কেটেগৰী 1ত বেচেলৰ ডিগ্ৰী লেভেলৰ কিমান পদ আছে তোমালোকে চোৱা। বেচেলৰ ডিগ্ৰী লেভেলৰ পদ আছে 4,055টা। আৰু ইয়াত বেচেলৰ ডিগ্ৰী, বেচেলৰ্ছ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা মিনিমাম 6 মান্থছ, বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 মান্থছ ডিউৰেশ্যন এণ্ড ষ্টেনোগ্ৰাফি। নেক্সট আহিলে বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স, বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা মিনিমাম 6 মান্থছ। গতিকে বেচেলৰ ডিগ্ৰীতে কেটেগৰী কেইবাটাও আছে। মানে বেচেলৰ ডিগ্ৰী, অকল বেচেলৰ ডিগ্ৰী থকাসকলেও, মানে অকল গ্ৰেজুৱেশ্যন লোৱাসকলেও আবেদন কৰিব পাৰিব। যিবিলাকৰ কম্পিউটাৰ আছে তেওঁলোকেতো পাৰিবই। ষ্টেনোগ্ৰাফি আছে, কম্পিউটাৰ আছে, তেওঁলোকে আবেদন কৰিব পাৰিব, মানে তেওঁলোকৰ বাবেও পোষ্ট আছে। নেক্সট লাইব্ৰেৰী ছায়েন্সৰো কেইবাটা পোষ্ট আছে, পোষ্ট আছে। গতিকে বেচেলৰ ডিগ্ৰী উইথ লাইব্ৰেৰী ছায়েন্স সেইসকলেও ইয়াত BA জেনেৰেল গ্ৰেজুৱেশ্যন থকাসকলেতো পাৰিবই। লগতে এইখিনি কেটেগৰী যিবিলাকৰ চাৰ্টিফিকেট আছে তেওঁলোকে আবেদন কৰিলে তেওঁলোকেও প্ৰিফাৰেঞ্চ পাব বিভিন্ন ধৰণৰ পোষ্ট। কেটেগৰী 2ৰ যিবিলাক পোষ্ট আছে ইয়াত, সেইখিনি কিন্তু HSLC অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ হ'লে তেওঁলোকে আবেদন কৰিব পাৰিব। গ্ৰেড 3ৰ HSLC লেভেলৰ পোষ্ট আছে 3,127টা। এই 3,127টা পদৰ বাবে HSLC পাছ হ'লে আবেদন কৰিব পাৰিব। নেক্সট আহিলে কেটেগৰী 3ৰে HSLC লেভেলৰ আৰু 418টা পোষ্ট আছে। এই 418টা পোষ্টৰ বাবে HSLC পাছ কৰাসকলে আবেদন কৰিব পাৰিব, কিন্তু তেওঁলোকৰ ড্ৰাইভিং লাইচেন্স লাগিব। আচলতে এই 12,600 পদৰ বাবে 8ম শ্ৰেণী উত্তীৰ্ণৰ পৰা স্নাতক পৰ্যায়ৰ সকলোৱে আবেদন কৰিব পাৰিব। কিন্তু কেটেগৰী ৱাইজ কোনটো পদৰ বাবে আবেদন কৰিব সেইটো কিন্তু কেণ্ডিডেটসকলে চাই লোৱাটো ভাল হ'ব। এইবোৰ পদৰ বাবেও এজ লিমিট
একেই হয়, ইয়াতো ৰিলেক্সেশ্যন একেই থাকিব, আমি আগতে উল্লেখ কৰিছোঁ। পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব খোজা বা পদসমূহৰ সবিশেষ তথ্যখিনি চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।